হে এভৰিওৱান, আজি আমি আহিছোঁ মা কামাখ্যাৰ ওচৰত সেৱা এভাগ ল'বলৈ বুলি। আৰু আহি আমি ভানত উঠি ল'লোঁ আৰু নীলাচলৰ বুকুৱেদি গতি কৰিলোঁ মাৰ ওচৰলৈ। আৰু মা আৰু মই, মোৰ মানে জন্মদাতৃ মাতৃ আৰু মই দুয়ো মানুহৰ ভিৰ ঠেলি গতি কৰিলোঁ মাৰ ওচৰলৈ বুলি। ধুনীয়াকৈ শৰাই লৈ ল'লোঁ, মানে কিনি চাকি আৰু প্ৰসাদৰ, আৰু তাৰপৰা তাত ধুনীয়াকৈ ধূপ ধূনা জ্বলাই মেলি আমি সেৱা সৎকাৰ কৰিলোঁ আৰু মনৰ আশাবোৰ মাৰ আগত ক'লোঁ। ইয়াত পিছে নাৰিকল ভাঙিলে হেনো ভাল মনৰ আশা কৰি, সেইকাৰণে নাৰিকল ভাঙিলোঁ আৰু পানীখিনি অকণমান পূজা কৰাৰ দৰে তাত দি দিলোঁ। আৰু তাৰপৰা গৈ আগফালে এয়া দেখিছেনে, তাত সেন্দুৰ দিব লাগে বোলে, দিলে ভাল বুলি কয়, সেইকাৰণে তাতো সেন্দুৰ দি অৰিহণা দি সেৱা ল'লোঁ আৰু বাহিৰত এইভাগ কাপোৰ মেৰিয়ালোঁ, মনত যি যি আশা আছে এফালৰ পৰা কৈ। তাৰপৰা ওলাই আহি দেখিছেনে বাৰু, ইমান ধুনীয়া ধুনীয়া মৰম লগা কেইটামান পাৰ চৰাই অকণমান ভিডিঅ' কৰি ৰাখিলোঁ সেইকাৰণে। আৰু বাহিৰৰ বজাৰখন অকণমান ঘূৰিলোঁ, ঘূৰি বস্তুবোৰ চালোঁ, দুই এটা ইটো কিনিলোঁ আৰু তাৰপৰা লাহে খাই বৈ উভতি আহি আকৌ অকণমান ফেঞ্চিত সোমালোঁ। তাৰপৰা আহিলোঁ ঘৰলৈ, কি কি আনিলোঁ পিছে নেক্সট ব্লগত দেখিব। আজিলৈ ইমানেই আহিছোঁ, বাই।